মাতিছিল নেকি বাৰু? নাই মাতা তো। অ, মাতা নিচিনা শুনিছিলো, মই বা কিয় গুচি আহিলো জানো? এই হেৰি মোৰ বস্তুটো। কি বস্তু? দৰমহাটো কৈছিলো জানো? অ, আৰু নিপিছাব চাহ, আৰু নিপিছাব, মোৰ একে আমনি লাগিছে। ভাল ল'ৰা এটা পাইছে, মোক গাখীৰ থক চাহ। ঠিক আছে, ৰবা ৰবা। লোৱা, তোমাৰে পইচা দিয়া সেইটো। পইচা মোক মানে দুমাহ দুমাহ দিছে, দুখন দিছে যে। হেই বেঙা, এক মাহৰে দিছো 500-500, 1000। হ'ব চাহ, এনেকে ভালকে কাম কৰি যোৱা। এই দুখনৰ পৰা 3খন হ'ব, 4খন হ'ব, 5খনো হৈ যাব পাৰে। হ'ব চাহ, আজিৰ পৰা ভালকে কাম কৰিম। ঠিক আছে চাহ। এই পইচাটো কি কৰিবা? মাহঁতক জমা দি দিম। লাগ পাহৰি গৈছিলো, আজি চাহ কেনেকুৱা ফূৰ্তি লাগিছে। পইচা দিবলে মায়ে নাই। আজি চা মোৰ ভণ্টি থাকিব লাগিছে, কেনেকুৱা হুলস্থুল কৰিছে। দাদা চকলেট লাগিব, চোলা লাগিব, জমা দিবলে আছে, মানুহে নাই চা। আমি নাই আছে চা, আপোনালোকে মোৰ চব।